Hi guys, আজি second part to লৈ আছো ABCD first part to যিজনে চালে মই আই বাটন মই দি দিছো আই বাটন চেক কৰি ললে হ'ল আজি second part to মই দেখাই দি আছো second part to আছিল আমাৰ এটো আজি প্ৰথমতে মই বজাই দিছো second part to এটো কেনে পাইছে আমাৰ সাফ নটৰ ষ্টাৰ্ট হৈছে মই আগতে কৈ দিছিলো আর্ম টু ইউজ হৈছে তো মই আর্ম টু ফিট কৰিছো আপোনালোকৰ যদি গিটাৰ আছে তো লগাই ললে হ'ল কম দামী গিটাৰত এই সাউন্ডটো মানে পারফেক্টলি নাহে এটা আর্ম ডল ইউজ কৰিলে হ'ল মই দেখাই দিছো কেনেকৈ প্ৰথম নট আছে সি সাৰ্ভৰ পৰা এটা সিসাম নটটো আমরা জাস্ট হাফ টোন এই সি নটটো আমি টাচ করছি তো মানে ইয়াত যেটো আমি ডাউন আর্মটো যদি তলৰ ফালে ডাউন কৰো এই নটটো ইফালে ফেলে গুচি যাব এই নটটো লাগিছে হাই যদি আমি ওপৰলৈকে যাওঁ তেতিয়া নটটো হাই হ'ব আৰু যদি তললৈকে ঠেলি দিওঁ এই নটটো আমাৰ লো কৰি দিব তো পাঁচ নট আমাৰ সি চাব পৰা সৰি তো পাঁচটো আমি এটা স্ট্রোক করি তাহলে পরবর্তীকে ডাউন করি তাহলে নেক্সট আছে ই পৰা এগেইন আহি সি সাৰ্ভত হোল্ড কৰি ইয়াক ডাউন কৰিলে হ'ল C sharp E for slide করলে হল F sharp also C sharp F sharp E C sharp B B বড় আপ স্লাইড করি A এখানে